ৰঙিয়াত একেদিনাই 28 জনৰ দেহত ধৰা পৰিল কভিড-19ৰ অৱস্থিতি। ৰঙিয়া মহকুমা অসামৰিক চিকিৎসালয়ত ৰেপিড এণ্টিজেন টেষ্টত 28 জনৰ দেহত ধৰা পৰিছে কভিড-19ৰ অৱস্থিতি। ৰঙিয়াত বৰ্তমানলৈকে কভিড ৰোগীৰ আক্ৰান্তৰ সংখ্যা 3% অতিক্ৰম কৰিছে। ৰঙিয়াত একেদিনতে 28 জনৰ দেহত ধৰা পৰিছে কভিড-19ৰ অৱস্থিতি। ৰঙিয়া মহকুমা অসামৰিক চিকিৎসালয়ত ৰেপিড এণ্টিজেন টেষ্টত 28 জনৰ দেহত ধৰা পৰিছে কভিড-19ৰ অৱস্থিতি। কভিড আক্ৰান্তসকলৰ 27 জনক স্বাস্থ্য বিভাগৰ নিৰ্দেশ মৰ্মেৰে হোম আইচলেচনত ৰখা হৈছে আৰু এজনক তিনিমাৰী কভিড হস্পিটেললৈ প্ৰেৰণ কৰা হৈছে। ৰঙিয়াত বৰ্তমানলৈকে কভিড আক্ৰান্তৰ সংখ্যা 305গৰাকীলৈ অতিক্ৰম কৰিছে। এই খবৰ বিয়পি পৰাৰ পিছতে এক আতংকময় পৰিৱেশে বিৰাজ কৰিছে ৰঙিয়াত। বহু লোকে ৰঙিয়া মহকুমা অসামৰিক চিকিৎসালয়ত কৰোণা প্ৰতিষেধক ল'বলৈ গৈ ভেকচিন অবিহনে উভতি আহিবলৈ বাধ্য হৈছে। যোৱা 3 দিনে নাই চিকিৎসালয়খনত কভিড ভেকচিন। স্বাস্থ্য বিভাগৰ ফালৰ পৰা পৰ্যাপ্ত পৰিমাণে কভিড ভেকচিন যোগান নধৰাৰ ফলত ব্যাপক নাটনিৰ সৃষ্টি হৈছে। ইফালে চিকিৎসালয়খনত ৰেপিড এণ্টিজেন টেষ্ট কৰাৰ বাবে নাই পৰ্যাপ্ত পৰিমাণে কি ঘণ্টা ধৰি ঘণ্টা অপেক্ষাৰ অন্তত অৱশেষত চিকিৎসালয়ত যোগান ধৰা হৈছে কিট। তাৰ পিছতো 231গৰাকী লোকৰ দেহত ৰেপিড এণ্টিজেন টেষ্ট কৰা হৈছে। তাৰ ভিতৰত 28গৰাকী লোকৰ দেহত ধৰা পৰিছে কভিড-19ৰ অৱস্থিতি। কিট অকণমান সময় নাছিল, এতিয়া আহি পাইছে, মানুহখিনি টেষ্ট কৰা হ'ল, আকৌ ভেকচিনটো নাই আজি 3 দিন ধৰি। ভেকচিনটো চৰকাৰে সোনকালে যোগান ধৰিব বুলি আশা ৰাখি ৰাখে। কিমান হৈছে শুনামতে কৰোণাৰ? ইয়াতো 500ৰ ওপৰত আছে, আগবাঢ়ি আছে। আৰু সকলো মানুহ সজাগ হ'ব লাগে, সচেতন হ'ব লাগে, মাস্ক পৰিধান কৰিব লাগে, সামাজিক দূৰত্ব বজাই ৰাখিব লাগে। কিছু অসুবিধাৰ সৃষ্টি আছিল, এতিয়া সেইখিনি দূৰ পৰিছে বুলি আমি শুনা পাইছোঁ। সেইখিনি সজাগতা আহি পাইছে, এতিয়া কাম চলি আছে।